हेलो स्टूडेंट्स, वेलकम टू माय क्लास। ये भिडियो मैं लिखी त्रिभुज चैप्टर तो आन एक इम्पर्टेन्ट उदाहरण उदाहरण 8 तो ये क्वेश्चन तो दिया से चित्रत दूटा चित्र दिया से सी एम और आर एन क्रमे त्रिभुज ए बी सी और त्रिभुज पी क्यू आर मध्यमा तमें ए बी सी त्रिभुज मध्यमा सी एम और पी क्यू आर त्रिभुज मध्यमा आर एन कैसे जो ए बी सी त्रिभुज और पी क्यू आर त्रिभुज এইটো কি কৈছে সদৃশ হয় বুলি কৈছে ত্রিভুজ এ বি সি সদৃশ ত্রিভুজ পি কিউ আর অর্থাৎ এই ডাঙৰ ত্রিভুজটো এইফালৰ ডাঙৰ ত্রিভুজটোৰ সৈতে সদৃশ বুলি কৈছে তেন্তে প্ৰমাণ কৰা যে এক নম্বৰ ত্রিভুজ এ এম সি এ এম সি এই ত্রিভুজটো সদৃশ ত্রিভুজ পি এন আর ত্রিভুজ পি এন আর ইয়াৰ সৈতে এ এম সি এই ত্রিভুজটো এইফালৰ এই ত্রিভুজটোৰ সৈতে সদৃশ প্ৰমাণ কৰিব লাগে লগতে সি এম বাই আর এন ইকুৱেল টু এ বি বাই পি কিউ দুই নম্বৰত আমি প্ৰমাণ কৰিব লাগে तीन नम्बर तो आम प्रमाण लगे त्रिभुज सी एम वि अर्थात त्रिभुज सी एम वि त्रिभुज तो ये फल त्रिभुज तो और त्रिभुज आर एन किऊ तो त्रिभुज आर एन किऊ त्रिभुज तो ये त्रिभुज तो और ये त्रिभुज तो सदृश बुली प्रमाण लगे तीन क्वेश्चन आस एक बारे सहज आम फटाफट करूँ अहा तो स्टूडेंट्स प्रथम मैं छवि दो आँख ललो सीधा सीधिको तो सी बिंदुर पर सी एम মধ্যমাডাল টনা হৈছে এ বিৰ ওপৰত ভালকৈ চাই ল'বা আৰু আৰ বিন্দুৰ পৰা আৰ এন মধ্যমাডাল টনা হৈছে পি কিউৰ ওপৰত চাই ল'বা চিত্ৰত ভালকৈ এনেকৈ দিয়া আছে প্ৰশ্নত এনেকৈ দিয়া আছে ইয়াত লিখি লৈছোঁ যিহেতু ত্ৰিভুজ এ বি চিৰ এডাল মধ্যমা চি এম অৰ্থাৎ দিয়া আছে এইটো যে চি এমডাল এ বি চি ত্ৰিভুজৰ মধ্যমা হয় বুলি গতিকে চি এম এ বিৰ ওপৰত পৰিছেগৈ গতিকে এম বিন্দুটো হৈ গ'ল এ বিৰ মধ্যবিন্দু যদি এম বিন্দুটো মধ্যবিন্দু হয় তেনেহলে এ এম আৰু বি এমটো সমান হ'ব আৰু কাৰ আধা হ'ব এ বি বাহুটোৰ আধা হ'ব সেই কথাখিনি মই লিখিম এতিয়া এয়া মই লিখি দিলোঁ এতেকে এ এম ইকুৱেল টু বি এম ইকুৱেল হাফ অফ এ বি এক নম্বৰ দি থ'লোঁ ঠিক আছে একেদৰে আৰ এন হৈ গ'ল পি কিউৰ ওপৰত টনা মধ্যমা মধ্যমা এইটো গতিকে মধ্যমা যদি হয় এন বিন্দুটো হৈ যাব পি কিউৰ মধ্যবিন্দু গতিকে পি এন ইকুৱেল টু কিউ এন হ'ব ইকুৱেল হাফ অফ পি কিউ এয়া ষ্টুডেণ্টছ কথাখিনি মই লিখি দিলোঁ আকৌ যিহেতু ত্ৰিভুজ পি কিউ আৰ পি কিউ আৰৰ আৰৰ এডাল মধ্যমা আৰ এন এতেকে পি এন ইকুৱেল কিউ এন ইকুৱেল টু হাফ অফ পি কিউ ঠিক আছে মধ্যমাডাল তাৰমানে কোনোবা এটা শীৰ্ষবিন্দুৰ পৰা আৰম্ভ হয় বিপৰীত ফালে থকা বাহুটোত পৰেগৈ ক'ত পৰিবগৈ মধ্যমাডাল সদায় সেই বাহুটোৰ মধ্যবিন্দুতে গৈ পৰিবগৈ অৰ্থাৎ যিডাল বাহু আছে সেই বাহুটো সমানে দুভাগ কৰিব ইয়াত ষ্টুডেণ্টছ এইটো কথাখিনি লিখাৰ পিছত গিভেন বুলি লিখি দিছোঁ অৰ্থাৎ দিয়া আছে ইয়াতো দিয়া আছে এই দুটা কথা দিয়া আছিলে আকৌ ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ পি কিউ আৰ এই কথাটোও দিয়া আছে যদি সদৃশ হয় তেনেহ'লে আমি লিখিব পাৰোঁ যে অনুৰূপ কোনবোৰ সমান হ'ব এ বি চি ত্ৰিভুজ সদৃশ ত্ৰিভুজ পি কিউ আৰ তো এৰ অনুৰূপ কোন হৈ গ'ল পি কোণ তো আমি লিখিম এ কোণ ইকুৱেল পি কোণ আকৌ বি কোণ ইকুৱেল কিউ কোণ আৰু আৰ কোণ চৰি চি কোণ ইকুৱেলছ আৰ কোণ ঠিক আছে এই গোটেইখিনি কোণ সমান হ'ব তো এইখিনিক আমি তিনি বুলি দি থ'লোঁ যিহেতু ত্ৰিভুজ দুটা সদৃশ গতিকে অনুৰূপ কোণবোৰ সমান হ'ব ঠিক আছে লগতে অনুৰূপ বাহুবিলাকৰ অনুপাতবিলাকো সমান হ'ব তো অনুৰূপ বাহু বুলি ক'লে এ বি বাহুৰ অনুৰূপ বাহুটো এইফালে আমি কি পাম পি কিউ তো অনুপাতটো হৈ গ'ল এ বি বাই পি কিউ ইকুৱেলছ এইফালে বি চি বাই কিউ আৰ বি চি হ'লে এইফালে কিউ আৰ আকৌ এইফালে এ চি বুলি যদি কওঁ এ চি বাহুৰ অনুৰূপ বাহুটো হৈ যাব এইফালে পি আৰ ঠিক আছে ইয়াতে আৰু বুলি লিখিব পাৰোঁ আমি ইয়াতে অকণমান কভাৰ কৰা নাই আৰু এইখিনি যদি ত্ৰিভুজ দুটা সদৃশ হয় তেনেহ'লে অনুৰূপ কোণবোৰ সমান হ'ব আৰু অনুৰূপ বাহুবিলাকৰ অনুপাতবিলাকো সমান হ'ব ইয়াক মই দি দিলোঁ চাৰি নম্বৰ বুলি এতিয়া আমি এক নম্বৰটো আমি প্ৰমাণ কৰিবলৈ ট্ৰাই কৰিম এক নম্বৰটো দিয়া আছিলে এ এম চি ত্ৰিভুজ এই ত্ৰিভুজটো আৰু পি এন আৰ ত্ৰিভুজ এই ত্ৰিভুজটো আমি সদৃশতা প্ৰমাণ কৰিব লাগে সদৃশ বুলি প্ৰমাণ কৰিব লাগে হয়নে গতিকে আমাক এক নম্বৰটোৰ কাৰণে আমাক লাগিব এই যে চাৰি নম্বৰ সমীকৰণটো আছে ইয়াৰ পৰা আমাক লাগিব এ বি বাই পি কিউ ইকুৱেলছ এ চি বাই পি আৰ এইটো লাগিব গতিকে আমি লিখিম এক নম্বৰটোৰ কাৰণে আমি কৰিম একৰ পৰা চৰি নট এক এইটো কিমান চাৰিৰ পৰা আমি লৈ ল'ম যে এ বি বাই পি কিউ
ए बी बाय पी क्यू इक्वल्स ए सी बाय पी आर एटु लै ललु एते गुटे केटा समान तार पा आमी दुटा ललु ए बी बाय पी क्यू इक्वल ए सी बाय पी आर क्यो ललु ए दुटाय क्योनो आमाक लागे ए एम सी ए त्रिभुजटु आरो पी एन आर ए त्रिभुजटु तो ए एम टु कोत आसे असलते ए बी आरो इफले पी एन टु कोत आसे पी क्यू उपर गतिके ए बी बाय पी क्यू टु आमी लबै लैबो आरो इफले সম্পূর্ণ তো আছে অক এ সি আর ইফালে পি আর গতিকে এ সি আর পি আর থাকা তো আমি লবই লাগবে ইয়াতে স্টুডেন্টস আমি কভার করব পারো হাফ তলে উপরে আমি পূরণ করে দিব পারো হাফ এ বি বাই হাফ পি কিউ ঠিক আছে এটা আমি কিহর কারণে লই আছো মই কই আছো এ সি বাই পি আর তো আছেই এতিয়া হাফ এ বি আমি কিয় ললো তলে উপরে আমি হাফ পূরণ করে দিছো করব পারো আমি ভগ্নাংশ এটাত তলত যি কাম করো উপরতো সেইটাই করে দিব পারো গতিকে আমি হাফ এ বি মানে আমি চা আমি এক আর দুই তুলে থাকছিল হাফ এ বি মানে আর হাফ পি কিউ মানে এই দুটা এনেকে দুটা দুটা কই তো আমি কোনটো লম এতিয়া চিত্রত চাও হাফ এ বি মানে আমি বি এমও লিখিব পারো এ এমও লিখিব পারো বি এম টু লব পারো এ এম টু লব পারো কিন্তু আমাক লাগে কোনটো এ এম টু দাগ দি থৈছো আর ইফালে কি লব পারো হাফ পি কিউ মানে কি লব পারো আমি পি এন টু লব পারো হয় না গতিকে হেকেটাই লম এতিয়া ইয়াতে আমি লম হাফ এ বি ঠাইত মই কি লিখিম এ এম লিখিম আর হাফ পি কিউ ঠাইত মই কি লিখিম হাফ পি কিউ ঠাইত পি এন লিখিম তো ইকুয়েলস এ সি বাই পি আর তো আছেই লগতে এতে ভালকে মন করা এ এম বাই পি এন এ এম বাই পি এন হয়ে গেল আর ইফালে এ সি বাই পি আর এ এম ইফালে এ সি বাই পি আর এইটো হলনে গতিকে ইহঁতৰ এই মাজৰ কোণ এ কোণ আৰু পি কোণটো সমান হয় কাৰণ আমি ইয়াতে উলিয়াই থৈছিলোঁ তিনি নম্বৰত এ কোণ আৰু পি কোণ সমান হয় গতিকে লিখি দিলোঁ এতেকে ত্ৰিভুজ এ এম চি আৰু ত্ৰিভুজ পি এন আৰত এই কথাটো আমি লিখি দিম এইটোক আমি দি দিলোঁ আগতে চাৰি নম্বৰ সমীকৰণ দি আছিলে এইটোক পাঁচ নম্বৰ সমীকৰণ দি ল'লোঁ তো এই দুটা সমীকৰণত আমি প্ৰথমতে লিখি ল'লোঁ এ কোণ ইকুৱেলছ পি কোণ ঠিক আছে এইটো আমি ক'ৰ পৰা লিখিছোঁ আগতে উলিয়াই থৈছোঁ তিনিৰ পৰা বুলি আমি লিখি দিম তিনিৰ পৰা তিনিত আমি কৰি থৈ দিছোঁ এইখিনি কথা আৰু আৰু এই কোণটোক বেঢ়ি ধৰিছে এ এম আৰু এ চি এ এম আৰু এ চিৰ দ্বাৰা এই কোণটো গঠন হৈছিলে আৰু পি এন আৰু পি আৰৰ দ্বাৰা পি কোণটো গঠন হৈছিলে নহয় জানো গতিকে আকৌ এ এম বাই পি এন ইকুৱেলছ এ চি বাই পি আৰ এইটো ক'ৰ পৰা ল'লোঁ পাঁচ নম্বৰ সমীকৰণত উলিয়াই লিখি থৈছিলোঁ পাঁচৰ পৰা বুলি লিখি দিলোঁ ঠিক আছে তো এতেকে আমি লিখিব পাৰোঁ যে ত্ৰিভুজ এ এম চি সদৃশ ত্ৰিভুজ পি এন আৰ কি চৰ্তমতে যে বাহু কোণ বাহু চৰ্তমতে এছ এ এছ সদৃশতাৰ চৰ্তমতে সদৃশতাৰ চৰ্তমতে এয়া লিখি দিলোঁ গতিকে এইটো আমাৰ প্ৰমাণ হৈ গ'ল এটা এতিয়া ষ্টুডেণ্টছ আমি দুই নম্বৰটো কৰিম দুই নম্বৰটো দিয়া আছে যে চি এম বাই আৰ এন ইকুৱেল এ বি বাই পি কিউ আমি প্ৰমাণ কৰিব লাগে তো আমি প্ৰথমতে এই ত্ৰিভুজটোৰ এই যিটো আমি প্ৰমাণ কৰিলোঁ ইয়াৰ পৰা আমি এটা ৰিলেশ্যন বনাই লওঁ যে যিহেতু ত্ৰিভুজ এ এম চি সদৃশ ত্ৰিভুজ পি এন আৰ এইটো আমি প্ৰমাণ কৰিলোঁ সেইকাৰণে আমি লিখি দিছোঁ যিহেতু এইটো পালোঁ আমি ইতিমধ্যে তো এতেকে আমি লিখিব পাৰোঁ যে চি এম বাই আৰ এন চি এম বাই আৰ এন ইয়াত যেনেকৈ চি এম বাই আৰ এন ইকুৱেলছ এ বি আৰু এ বি আৰু পি কিউটো নাপাওঁ ইয়াতে গতিকে এ বি হোৱাকৈ আমি ইয়াত পাব পাৰোঁ এ এম আৰু পি এন তাকে আমি পিছত এ বি আৰু পি কিউ বনাব পাৰিম তো আমি এই দুটা ত্ৰিভুজ সৰু সৰু দুটা ত্ৰিভুজৰ পৰা এ বি সম্পূৰ্ণ নাপাওঁ আমি পাম এ এম আৰু পি এন গতিকে আমি যিহেতু ত্ৰিভুজ দুটা সদৃশ হয় গতিকে আমি লিখিব পাৰোঁ চি এম বাই আৰ এন ইকুৱেলছ এ এম বাই পি এন ঠিক আছে তো এইটো লিখিলোঁ তো এতিয়া ইয়াতে আমি এইটোক এ বি বনাব লাগে এইটোক পি এন বনাব লাগে তো চি এম বাই আৰ এন ইকুৱেলছ এতিয়া আমি আগতে হাফ পূৰণ কৰিছিলোঁ এতিয়া আমি ইয়াক এ এমক আমি দুগুণ বনাব লাগে গতিকে টু ইনটু এ এম বাই টু ইনটু পি এন কৰি দিলোঁ তলে ওপৰে আমি টু মাল্টিপ্লাই কৰি দিলোঁ তো এতেকে এইটো কিমান হৈ যাব চি এম বাই আৰ এন এইগুলো টুৱাইচ এ এম অৰ্থাৎ টুৱাইচ এ এম মানে কি হ'ব আমি এ বি হ'ব আমি লিখি দিব পাৰোঁ আৰু টুৱাইচ পি এন মানে কি হ'ব পি কিউ হ'ব কেনেকৈ হ'ব ত
তোমালোকৰ হয়তো কনফিউজন লাগিব পাৰে মই দেখাই দি আছো এয়া দেখিছেনে এ এম ইকুৱেলছ হাফ এ বি যদি হয় তো টুৱাইচ এ এম টুটো যদি আমি ছাইড চেঞ্জ কৰি দিওঁ বি এমটো নাই বুলি অকণমান ভাবি লোৱা এ এম ইকুৱেল হাফ এ বি তো টুটো যদি ছাইড চেঞ্জ কৰি দিওঁ টুৱাইচ এ এম হ'ব টুৱাইচ এ এম ইকুৱেল টু কি হ'ব এ বি তো এ এমৰ দুগুণ কি হ'ব এ বি ঠিক সেইধৰণে পি এনৰ দুগুণ কি হ'ব পি কিউ হ'ব হয়নে ঠিক সেইধৰণে এইটো আমি পাইবলৈ এতিয়া তো চি এম বাই আৰ এন ইকুৱেল টু এ বি বাই পি কিউ এইটো এটা ওলাই গ'ল এতিয়া তিনি নম্বৰ যিটো আছে এক নম্বৰৰ দৰে একেধৰণৰ কেৱল আমি কোনফালে কৰিম এইবাৰ এইফালে আমি কৰিব লাগিব এই ত্ৰিভুজটো আৰু এই ত্ৰিভুজটো আকৌ ষ্টুডেণ্টছ আমি তিনি নম্বৰটো এতিয়া কৰিম এতিয়া চাৰিৰ পৰা আমি এই যে চাৰি নম্বৰ সমীকৰণটোত এক নম্বৰত যিধৰণে কৰিছোঁ সেইধৰণে কৰিম আমি ইয়াত লিখিম আমি চাৰিৰ পৰা লৈ ল'ম আমি কি কি ল'ব লাগিব এতিয়া এইটো বি চি আৰু আৰ কিউ থকা বি চি বাই কিউ আৰ এইটো থকা হ'বই লাগিব বি চি বাই কিউ আৰ এইটো আছে আৰু ইফালে হ'ব লাগিব বি এম আৰু কিউ এন বি এম মানে এইটোতো এ বি আৰু পি কিউ থাকিব লাগিব তো এ বি বাই পি কিউ তাৰমানে এ বি বাই পি কিউ ইকুৱেল টু বি চি বাই কিউ আৰ ল'লোঁ বি চি বাই কিউ আৰ ইকুৱেল টু এ বি বাই পি কিউ একে কথা নহয় জানো গতিকে আমি লৈ ল'লোঁ এতিয়া আগৰ দৰে কৰিম এতিয়া বি চি বাই কিউ আৰ ইকুৱেলছ হাফ অফ এ বি এইটো এইটো হাফ অফ পি কিউ ঠিক আছে তো হাফ অফ এ বি ইয়াৰ ঠাইত আমি কি লিখিব পাৰোঁ এইটো বি চি বাই কিউ আৰে থাকিব তো হাফ অফ এ বি এ বিৰ আধা আগতে এ এম লৈছিলোঁ এইবাৰ আমি কি ল'ম বি এম ল'ম বি এম আৰু ইফালে কিউ এন ল'ম তো কিউ এন বি এম আৰু কিউ এন ক'ৰ পৰা ল'লোঁ এইটো আমি এক আৰু দুইৰ পৰা বুলি ইয়াত লিখি দিব পাৰোঁ আগতে যদি লিখা নাই তোমালোকে লিখি ল'বা এক আৰু দুইৰ পৰা আমি সলনি কৰিছিলোঁ ঠিক আছে তো এইটোক আমি নাম দি দিম ছয় নম্বৰ বুলি নাম দি দিলোঁ এতিয়া আমি কৰিম এতিয়া ত্ৰিভুজ চি এম বি আৰু আৰ এন কিউত এই দুটা আমি যিহেতু সদৃশ বুলি প্ৰমাণ কৰিব লাগে এই দুটা ত্ৰিভুজ এতিয়া তুলনা কৰিম তো এতিয়া ইয়াতে এই বি কোনটো আৰু কিউ কোনটো সমান হয়নে যিহেতু সম্পূৰ্ণ ত্ৰিভুজ এ বি চি আৰু পি কিউ আৰটো সদৃশ আছিলে গতিকে বি কোণ আৰু কিউ কোণটো সমান বুলি আমি দেখুৱাই থৈছিলোঁ আগতে এয়া তিনি নম্বৰ সমীকৰণত হয়নে এ কোণ ইকুৱেল পি কোণ বি কোণ ইকুৱেল টু কিউ কোণ চি কোণ ইকুৱেল টু আৰ কোণ গতিকে বি কোণ আৰু কিউ কোণটো সমান বুলি আমি ইয়াতে এতিয়া ব্যৱহাৰ কৰিম ঠিক আছে তো ইয়াতে আমি লিখিম বি কোণ ইকুৱেলছ কিউ কোণ ক'ৰ পৰা আমি কৈছিলোঁ তিনিৰ পৰা আমি তাতে দেখুৱাই থৈছোঁ আৰু এতিয়া এয়া ইয়াত লিখি দিম আৰু বি চি বাই কিউ আৰ ইকুৱেলছ বি এম বাই কিউ এন এইটো ক'ৰ পৰা আমি কৰিলোঁ এয়া ছয় নম্বৰ দি থৈছোঁ ছয়ৰ পৰা হৈ গ'লনে তো তেনেহ'লে এইটো এতেকে ত্ৰিভুজ চি এম বি সদৃশ ত্ৰিভুজ আৰ এন কিউ কি চৰ্তমতে বাহু কোণ বাহু চৰ্তমতে এছ এ এছ সদৃশতাৰ চৰ্তমতে সদৃশতাৰ চৰ্ত বুলি লিখি থৈ দিলে হৈ গ'ল তো গোটেইখিনি প্ৰমাণিত হৈ গ'ল গতিকে প্ৰুফ বুলি লিখি দিম এইটো এটা প্ৰমাণ হৈ গ'ল গতিকে গোটেইখিনি প্ৰমাণ কৰি দিলোঁ এতিয়া বাহু কোণ বাহু চৰ্তটো তোমালোকে বুজি পাইছা নে নাই বা কিছুমানৰ খেলি মেলি হ'ব পাৰে এতিয়া ভালকৈ লক্ষ্য কৰিবা কোনটো কোনটো বাহু তুলনা কৰিছিলোঁ এতিয়া এয়া বি চি বাই কিউ আৰ লিখিছিলোঁ আৰু বি এম বাই কিউ এন লিখিছিলোঁ বি চি বাই কিউ আৰ ইকুৱেল বি এম বাই কিউ এন লিখিছিলোঁ এতিয়া বি চি আৰু বি এম বুলি কওঁতে মাজৰ কোণটো এইটো বি কোণ আৰু কিউ আৰ আৰু কিউ এন বুলি কওঁতে মাজৰ কোণটো কিউ কোণ হয়নে গতিকে এই বি কোণ আৰু কিউ কোণটো সমান লগতে এই বি কোণটো গঠন হওঁতে যি দুটা বাহু আছিল সেই বাহু দুটা কিউ কোণটো গঠন হওঁতে যি দুটা বাহু আছিল তাৰ লগত অনুপাতটো সমান হৈ আছে গতিকে এইটো বাহু কোণ বাহু চৰ্তমতে এই দুটা ত্ৰিভুজ কি হ'ব সদৃশ হ'ব তো এইখিনি আছিলে উদাহৰণ এইটৰ চলিউশ্যন আশা কৰোঁ তোমালোকে অংকটো বুজি পাইছা তো আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ ষ্টুডেণ্টছ নেক্সট ভিডিঅ'ত আকৌ লগ পাম নতুন কুৱেশ্যনৰ চলিউশ্যনৰ সৈতে থেংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল